এজন সত্ৰৰঞনৰ এশৰো অধিক গোচৰ ৰুজু হৈ আছে আজি দুবছৰ হ'ল অসমখন জ্বলাই দিব বিচাৰিছে সাম্প্ৰদায়িকতা সৃষ্টি কৰিব বিচাৰিছে গতিকে এজন মানুহ সাধাৰণ মানুহ যদি এটা ফেচবুকত প'ষ্ট কৰে আজি পষ্ট কৰিলে কাৰী গ্ৰেপ্তাৰ কৰে সত্যৰঞ্জন বৰাৰ পিতা দেউতা যে আছে তেওঁ কিমানজন সন্তান জন্ম দি আছে দিছে আজি সত্যৰঞ্জন বৰাক কিমানজন সন্তান জন্ম দি আছে মোৰ নাম নুৰল ইছলাম ৰাষ্ট্ৰি ওলামা কাউঞ্চিলৰ অসম ৰাজ্যিক সম্পাদক সংখ্যালঘুৰ ভোট নালাগে মুছলমানৰ ভোট নালাগে বুলি কৈ থাকে যিসকলে সংখ্যালঘু অঞ্চলত মুছলমান মানুহে বিজেপি কৰে তেওঁলোক কি আমি আজি হিজৰা বুলি ক'ব পাৰোঁ নহ'লে সিহঁতক হিন্দু হ'ব লাগিব নহ'লে খ্ৰীষ্টান হ'ব লাগিব তেনেহ'লে সংখ্যালঘু ভোট বোলে নালাগে মুছলমানৰ ভোট নালাগে তেনেহ'লে সংখ্যালঘু এৰিয়াত কিয় বিজেপি মিটিং কৰি আছে কিয় ৰাইজৰ ওচৰত ভোট বিচাৰি যাই আছে সত সত্যৰঞ্জন বৰা সত্যৰঞ্জন বৰা অসমত জুই জ্বলাব বিচাৰিছে আৰ এছ এছৰ আৰু বিজেপিৰ ছত্ৰ ছায়াত শংকৰ আজানৰ অসমখন জ্বলাই দিব বিচাৰিছে যোৱাকালি এটা সংবাদমেল পাতিছে হিন্দু জাগৰণ মঞ্চ যে যিসকলে আক্ৰমণ কৰিছে সত্যৰঞ্জন বৰাক তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে জেলত ভৰাই দিব লাগে এজন সত্তৰজনৰ এশৰ অধিক গোচৰ ৰুজু হৈ আছে আজি দুবছৰ হ'ল অসমখন জ্বলাই দিব বিচাৰিছে সাম্প্ৰদায়িকতা সৃষ্টি কৰিব বিচাৰিছে আৰু এটা ধৰ্মক টাৰ্গেট কৰিছে আজিলৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই গতিকে এজন মানুহ সাধাৰণ মানুহ যদি এটা ফেচবুকত প'ষ্ট কৰে আজি পষ্ট কৰিলে কাৰি গ্ৰেপ্তাৰ কৰে এইটো কমপ্লিটলি বিজেপি আৰু আৰ এছ এছৰ ছত্ৰ ছায়াত কৰি আছে এইটো চাওক সদায় কৈ থাকে লাভ জেহাদ বুলি কৈ থাকে মুছলমানসকলে মানে মহিলাসকলে সন্তান বেছি জন্ম দিয়ে চাওক আজিৰ দিনততো চাওক আৰু দহ বছৰ আগৰ কথাটো চাওক সত্যৰঞ্জন বৰাৰ পিতা দেউতা যে আছে তেওঁ কিমানজন সন্তান জন্ম দি আছে দিছে আজি সত্যৰঞ্জন বৰা কিমানজন সন্তান জন্ম দি আছে গতিকে পৰিৱৰ্তন হৈ আছে মানুহক গম পাই আছে সেইখিনি চেঞ্জ হৈ যাব ইয়াক লৈতো বিতৰ্ক কৰি লাভ নাই সত্যৰঞ্জন বৰা এটা কুকুৰ হয় তেওঁক আমি সিদে কেতিয়াও কৰিব নোৱাৰোঁ য'তে যাই আছে অসমৰ য'তে যাই আছে তাতে পশু খেদা খাই আছে সত্যৰঞ্জন বৰা সেইজন সত্যৰঞ্জন বৰাৰ হৈ অকালতি কৰি আছে এই হিন্দু জাগৰণ মঞ্চ তেওঁক আমি গাহৰি বুলি আখ্যা দিছোঁ কাৰণ গাহৰি এজনে যদি কিবা খাব যায় ভাল আৰু বেয়া বুলি বুজি নাপায় সেই হিন্দু জাগৰণ মঞ্চ ছেম এনেকুৱা এটা কাম কৰি আছে হিন্দু জাগৰণ মঞ্চই সত্যৰঞ্জন বৰা সম্পৰ্কে মই আগতীয়াকৈ বহুতবাৰ মই সংবাদ মাধ্যমৰ জৰিয়তে অসম চৰকাৰ তথা প্ৰশাসনক মই কেইবাবাৰো দাবী জনাই আহিছিলোঁ যে এইজন অভদ্ৰ ব্যক্তিয়ে অসমত সাম্প্ৰদায়িক সংঘৰ্ষ লগাব বিচাৰি আছে চ' বিগত আজি এবছৰ ধৰি তেওঁ বহুত জেগাত বিভিন্ন ধৰণৰ কথা কয় তেওঁ আজান বন্ধ কৰে তেওঁ এই আপোনাৰ মছজিদত গৈ ভিডিঅ' লয় আৰু মই যোৱাকালি এটা আপোনাৰ বাৰ্তালাপ যিজন হোজাইৰ এছ পিৰ লগত হৈছিলে মই আপোনাৰ ৱেব পেট্ৰলৰ জৰিয়তে মই চাবলৈ পাৰিছোঁ তাত সত্যৰঞ্জন বৰা এছ পিক কৈ আছিলে মই কোন মোক চিনিব হোৱা নাই মানে কি ইমানটো সাহস তাৰ হৈ গ'ল সত্যৰঞ্জন বৰাৰ পিছত তেওঁৰ পাছত কোনোবা আছে সাম্প্ৰদায়িক শক্তিৰ হাত আছে নহ'লে ইমান দিন এৰেষ্ট হৈ যায় আজি আপুনি আৰু মই এনেকৈ কথা ক'লে কেইবাবাৰ এৰেষ্ট হৈ গ'লো হয় এতিয়ালৈকে জেলত থাকিলেও হয় গতিকে মই আকৌ এবাৰ কৈ আছোঁ অসম চৰকাৰ বা প্ৰশাসনক সত্যৰঞ্জনক নাকিলগক নহ'লে এই অসমত শংকৰ আজানৰ দেশ য'ত আমাৰ সাতাম পৰিষহ মিলা প্ৰীতিৰে আমি আছিলোঁ আৰু আছোঁ আগলৈকে থাকি যাম আজি চাওক সত্যৰঞ্জন বৰা এনেকুৱা নকৰিব গ'লে আজি আমাৰ এজন বিজ্ঞ মন্ত্ৰী শক্তিশালী মন্ত্ৰীয়ে যেতিয়া কয় এটা জনগোষ্ঠীৰ ভোট নালাগে মানে মিয়া মানুহৰ ভোট নালাগে এইটো কথাৰ দ্বাৰা কি বুজাইছে মানে তোমালোকে মিয়া মানুহৰ ভোট নালাগে আকৌ সংখ্যালঘু মৰ্চা আছে আকৌ গোটেই মুছলিম মানুহবিলাক তাত সোমাই আছে দ্বিতীয়তে কথা হ'ল যে সংখ্যালঘু মানুহ ভাল মিয়া কালচাৰবিলাক ভাল নহয় তেওঁলোকৰ চলা ফিৰা তেওঁলোকৰ তেওঁলোকৰ ভাল মানুহ নহয় সংখ্যালঘু মানুহবিলাক ভাল সংখ্যালঘু কোন সংখ্যালঘু বুলি কোনো জাত আছে নেকি অসমততো মই দেখা নাই সংখ্যালঘু সংখ্যালঘু মানুহ আছে সংখ্যালঘুৰ ভিতৰতো আপোনাৰ মুছলিম মানুহটো সংখ্যালঘুৰ মাজত পঢ়িছে গতিকে সংখ্যালঘু বুলি যে কোনোবা কি অংকত কেনেকুৱা ধৰণৰ তেওঁ অংক এতিয়া ৰোমান সংখ্যা নে কি সংখ্যা মই বুজি নাপাওঁ যে সংখ্যালঘু মানুহ ভাল তে সংখ্যালঘুকো আমি পঢ়িছোঁ আমাক ভাল বুলি কওক না তেখেত ৰাষ্ট্ৰীয় ওলামা কাউঞ্চিলে এই সাম্প্ৰদায়িক শক্তিক উৎখাত কৰিবলৈ কাৰণে আমি আগৰ পৰা দাবী জনাইছোঁ আৰু আমি অহৰহৰ চেষ্টা কৰি আহি আছোঁ নাই চাওক অসম চৰকাৰে ইয়াৰ বিহিত ব্যৱস্থা লোৱা নাই প্ৰশাসনে বিহুত ব্যৱস্থা লোৱা নাই সাম্প্ৰদায়িক শক্তিক ইয়াৰ স্থান পাই আছে উচ্চতনি আছে যিহেতু এটা চৰকাৰ আছে না এটা শক্তিশালী চৰকাৰ আছে কেন্দ্ৰত তেওঁলোকৰ চৰকাৰ আছে অসমত চৰকাৰ আছে তেওঁলোকে বিহিত ব্যৱস্থা কেলে নলয় গতিকে এইটো আৰু ক'ব লাগে নেকি আপোনালোকে জানেই দেখোন এইবিলাক ফটো আমি কথা এইবিলাক ফাল্টুমি কথা সত্যৰঞ্জনৰ বাপেকো মছজিদ আৰু আজান বন্ধ কৰিব নোৱাৰে এইটো কাৰোবাৰ ধৰ্মত আঘাত দিয়া সংবিধানত নাই আমাৰ আমি সংবিধানৰ নীতি মৰ্মে আমি চলোঁ আমি সংবিধানক বিশ্বাস কৰা মানুহ সংবিধানৰ বাহিৰত যোনে যাব তেওঁলোকৰ এগিনিষ্টত প্ৰশাসনে কঠোৰ হৈ যাব লাগে শাস্তি বিহিব লাগে তেওঁলোকক প্ৰশাসনে নিজেই সত্যৰঞ্জনৰ ওপৰত কেছ ডায়েৰী কেছ কৰি পেলাই তেওঁলোক তেওঁক এৰেষ্ট কৰিব লাগে আৰু মাদ্ৰাছাসমূহ ওলাই দিয়ক না মাদ্ৰাছাত জেহাদী শিক্ষা আজিৰ পৰা মাদ্ৰাছা আছে নেকি স্বাধীনতাৰ আগৰ পৰাই মাদ্ৰাছা আছে মাদ্ৰাছাত শিক্ষা গ্ৰহণ কৰি পেলাই ষ্টুডেণ্টে ডক্টৰ হৈছে ইঞ্জিনিয়াৰ হৈছে পাইলট হৈছে দেখা যায় মাদ্ৰাছাত পঢ়ি পেলাই গতিকে মাদ্ৰাছা জেহাদীৰ ঘাটি বুলি দেখাই দিয়ক না মই চেলেঞ্জ মাৰিছোঁ সত্যৰঞ্জন নহয় আৰু কোনোবাই কৈছে আৰু এনেকুৱা যদি কোনোবাই সংগঠনে কয় তেওঁলোকক চেলেঞ্জ মাৰিছোঁ মোৰ লগত আহক দেখাই দিয়ক এটা মাদ্ৰাছাত জেহাদীৰ ঘাটী বুলি শিক্ষা অনুষ্ঠান শিক্ষা অনুষ্ঠানক জেহাদীৰ ঘাটি কেনেকুৱা হয় এইটো পাগলামী কথা এই মইতো আগতে কৈছোঁ এইটো ফাল্টুমি কথা শাক পাচলি চব্জিৰ কোনো ধৰ্ম আছে নেকি মাছ মাংসৰ কোনো ধৰ্ম আছে নেকি খাদ্য জাতিৰ কোনো ধৰ্ম আছে নেকি এইটোতো কোনোবাই লগাব কোনোবাই উগাইছে কোনোবাই খাইছে আজি এইটো এটা পলিটিক্স এইটো এটা ৰাজনীতি কৰি আছে আমাৰ মানুহবিলাকক খেতিত পথাৰত লগাই দি বহিৰাগত বজাৰবিলাক দখল কৰিছে আমাৰ মানুহে চব্জি খেতি কৰি কষ্ট কৰি আনি পেলাই দহ টকাত বেছি লাগে সেই চব্জিবিলাক গোটেই মাৰ্কেট অসমৰ টাউন চহৰৰ মাৰ্কেটবিলাক বহিৰাগতত দখল কৰিছে আৰু তেওঁলোকে সেই চব্জিটোত পঞ্চাছ টকা বিক্ৰী কৰি আছে এই পইচাবিলাক তেওঁলোকে বাহিৰত লৈ গৈ আছে আমাক চাঞ্চ দিব লাগে অসমৰ খেতিয়কসকলক যিব খেতি কৰে উপযুক্ত তেওঁলোকৰ মূল্য দিব লাগে তেওঁলোকক আমাৰ এতিয়া সংখ্যালঘু মানুহবিলাকে তেওঁলোকে নিজে নিজে বজাৰত দখল কৰিবলৈ তাই এইটো চাওক আমি ইয়াৰ এগিনিষ্টত আমি গণতান্ত্ৰিকভাৱে আমি প্ৰতিবাদ কৰিম আৰু আমি গণতান্ত্ৰিক হিচাপে আমি এটা আলোচনা চলি আছে ইয়াৰ এগিনিষ্টত যদি চৰকাৰে বিহিত ব্যৱস্থা নলয় আমি ৰাষ্ট্ৰীয় লামা কাউঞ্চিলে আমি এফ আই আৰম্ন বৰাই প্ৰতিবাৰে সংবাদ মাধ্যমৰ আগত এটা কথাও কয় যে মুছলমান যিসকল মহিলা তেওঁলোকে হৈছে জনসংখ্যা বৃদ্ধি কৰা আহিলা নাই নাই এইটো এইটো ফটুৱাম কথা মই আগতে কৈছোঁ নহয় এইটো ফাল্টু হয় এইটো মানে এনেকুৱা মানসিক এনেকুৱা পাগল মানুহ তেওঁৰ জেগা একচুৱেলি মেণ্টেল হস্পিটেলত থাকিব লাগে এনেকুৱা মানুহ এই এৰি দিব নালাগে বজাৰত চহৰত ৰাস্তা ঘাটত যে মানুহবিলাকৰ বিবেক আছে অসমৰ মানুহ ইমান বুৰ্বক নহয় যে সত্যৰঞ্জন বঢ়াৰ কথাত তেওঁলোকে ভুল ভাবি পেলাই সাম্প্ৰদায়িক সংসৰ্শ লাগিব অসমৰ মানুহ এনেকুৱা বুৰ্বক নহয় অসম শংকৰজনৰ দেহ আমি ইয়াত আগৰ পৰা হিন্দু মুছলমান যিটো মিলা প্ৰীতি আছিল এতিয়াও আছোঁ আগলৈকে থাকি যাম কোনো সাম্প্ৰদায়িক শক্তিক স্থান নিদিওঁ আৰু আৰ এছ এছৰ নেতৃত্বত চলা যিটো চৰকাৰ আগন্তুক দিনত চাব অসমৰ ৰাইজে এই বিজেপি চৰকাৰখনক অসমৰ পৰা একদম ওফৰাই পেলাই দিব